people, this is Dipankar. Welcome back to my channel, Dipankar'S. So, our Golaghat trip is the third part. I am here. Bottom part of Golu Deopani Mondi, second part of Golu Gorom Panu. I will get a video this one. I was not winding up with that Sara Paribo. I am here. Eight in our part of Ami Zambia to do Atlanam Gor, into Amitia Bottom, Atlanam Gor Nazau, Atlanam Gor Pisapora Zam, Kinoka, the Puno, Atlanam Zamola, Gulahatu, the Abu Mazavola, which is Ami Gulahatu, Novolu, Ami Numoligarh, Taka, Babatan Sam, our Logote. Deopahar or Taka, Pasco, Jasam, would you have a look at the Gasu? I'm not going to do Saita. Guys, I'm bottom on a hill with ya, Deopahar. Deopahar, if I look at the Wulai with ya. Yet, I'm sure ticket or no ticket or Haina, Yatasa, Hakap Kahilu, Soleb Hako Haina, it's a Bazi Gol, Derta. I go play disciple of Babatan Sam, Babatan Sai, I mean, Numoli got a bar, Kazianga, Hatkam, go to get a palaver silo, I can a Sakap Kahilu. Upole utizam, I said like Hase, don't throw plastic, or upole plastic bottle near Manakorise, Kyono Manhe, plastic bottle near Panic, the other Palavo, plastic bottle near Manakorise, Amito Polo Tizam, Saripura, Bandore, Bandrasse, Amito Polo Tizam, or Pro Guru Hopu Nazar, the car, so I'll side. আইলো আমি বহুত সময় বহিলো এতিয়া 2টা বাজি গল বহি বহি পুরা ভাগৰ মাই দিলো এতিয়া ৰুতু পুরা মাইছে গামি জুমি শেষ এটা কি ভাবিছো ওপৰলে যাও ওপৰলে ওপৰ নো কি আছে আসলে যেটো কামৰ হৈছে সোৱা হোৱাই নাই এখানে এটা ওপৰ উঠাই আইলো এতিয়া আমিও চাম লগতে আপোনালোকক দেখুৱাই আছো ইয়াতে এজনে কলে ইয়াত প্ৰায় 250 টা মান সিঢ়ি আছে গটিকে কষ্টল হ'ব বাৰু ইয়াতে আসলে নম্বৰ সিঢ়ি বিলাকৰ নম্বৰ লেখা আছে দেখিছে 16 17 18 19 কিছুমান মুচি গৈছে তথাপিও গম পোৱা যাব কিমান আছে চাপচোন ইমান ওপৰত আছে খটখটি পুৰা মানুহ উঠি উঠি গৈ আছে আমি উঠি উঠি গৈ থাকোঁ পুৰা বৰষুণ দি আছেতো দেখিছে তলত খেলাই পৰি পুৰা পিছল হৈ আছে একদম আৰু দেখিছে ছাইডত ইফালে কিফালে একদম পুৰা Hill, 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 brought proper full category to us. Follow hill, he follow hill. দেখিছ আসলে হিল বিৰাকত বিভিন্ন ৰজা মহাৰজা বিভিন্ন দেৱ দেৱতা বিভিন্ন ধৰণৰ মূৰ্তি ইয়াত অংকন কৰা হৈছে হিল কাটি কাটি এনেকৈ বনোৱা হৈছে দেখিছ ইয়াত চাৰিওফালে কেৱল হিল হিল হিলে দেখা পাব যে পুৰিটো হিলতে কেৱল মূৰ্তি অংকন কৰা আছে যে কি ধুনীয়া কাৰিকৰ হিল কাটি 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 কি ধুনীয়াকৈ মূৰ্তি বনাইছে পুৰিটোৰ এটা বেলেগ আকাৰ দিব চেষ্টা কৰা হৈছে Guys, see, sir, deep pahar ekone hoyse main bostu bhag. Asolte ekko mandir asile ki asile nazano. Kali jete moi ei jagakon bikhoy saisilu moi. Ite eta video paisilu je eto era khollo mandir asile aru yate jora khondhoy puja korisile. Je aru bhim aru jora khondhoy jeta juddho hoyisil ei jagakon juddho hoyisile sei karone esa jitu khollo mandir asile sei juddhot bhangi tehas nehas hoy gosile. Sei karone asolte ei khollo mandir ei bhilak pathor pori ase sideot. Asolte paisilu kothatu kiman du hosa misa moi bhalkoi nazano. হলিও মই যিটো পাইছোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ এতিয়া আমি সেইফালে চাৰিওফালে এপাক ঘূৰিম আপোনালোকক সকলোকে দেখুৱাইছোঁ আপোনালোকৰ ভিডিঅ'টো চাই থাকক
গাইস আসলে ইয়াতে এজন লোকেল দাদাক লগ পালো তেও কলে যে এটো এটা শিবলিঙ্গ হয় শিবলিঙ্গ হয় আৰু জিটো ইয়াতে মন্দিৰ আছিল আৰু দেখিছে ইয়াতে ডাঙৰ এটা পাথৰ আছে এই মন্দিৰ ভাগ এখন সাত বুলি কলে তলে শুনি বহুত ভাল লাগিল দাকচোন কিমান ডাঙৰ শিবলিঙ্গ আৰু ইয়াতে বহুত কিছুমান কথা কলে তেও আৰু তেও এটা চেনেল আছে চেনেলটোৰ কথা কলে তেও চাব কলে তাতে সকলোখিনি কথা পাব বুলি কলে গাইস আমি দেপপাহাৰ চাইতে তললৈ নামি আহিলো পুনৰ এতিয়া 250 নামিব লাগিব তাৰপিছতে বাইকৰ চলে যাব পাৰিম এতিয়া আমি দেপপাহাৰ চাই পুনৰ যাম এতিয়া বাবা থানলৈ যিটো দেখা হ'ব এই ভিডিঅ'টোৰ লাষ্ট পাৰ্টটোত তেন্তে আজি আমাৰ যিটো গোলাঘাটৰ ট্ৰিপ আছিলে গোলাঘাট ট্ৰিপ এইটো আছিলে থাৰ্ড পাৰ্ট আৰু থাৰ্ড পাৰ্টটো এইখিনি শেষ কৰিম যদি ভিডিঅ' চাই ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব চেনেলত এতিয়াও ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিব চাৰিটা ঘণ্টা মানে টিপি দিব যাতে মই দিয়া আগতে ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনাৰ পোনপ্ৰথমে পাই যায় তেন্তে আজিলৈ আহিছোঁ জয় আহোম।